গুৱাহাটীতে ছপা হৈছে নকল টকা। নকল টকাৰ লগতে চালিছে নকল সোণৰ বেহাই। পশ্চিম বৰাকাত উৎখাত নকল টকাৰ ঘাটি। লক্ষীমপুৰৰ বঙালমৰাৰ কলা সাম্ৰাজ্যৰ কলা কাহিনীৰ আঁৰত ছদ্মবেশ লৈ থকা হাছিনা বেগমক গ্ৰেপ্তাৰ সময়তে পোহৰ লৈ আহিল মহানগৰীত চলি থকা নকল সোণ আৰু নকল টকাৰ বেহা। কুখ্যাত চক্ৰটোক বিচাৰি শনিবাৰে মহানগৰীৰ পশ্চিম বৰাকাত চলিল এছ টি এফৰ অভিযান। অভিযানত এছ টি এফে জব্দ কৰে নকল টকা বনোৱা দুটা মেচিন। উদ্ধাৰ হ'ল 1,02,500 টকাৰ নকল নোট। উদ্ধাৰ হোৱা আটাইখিনি নোট 500 টকীয়া। কেৱল নকা টকা প্ৰস্তুত কৰাতে ক্ষান্ত থকা নাছিল এই অপৰাধী দলটো। গুৱাহাটীতে ঘাটি পাতি চক্ৰটোৱে চলাই গৈছিল নকল সোণৰ ৰমৰমীয়া বেহাও। এছ টি এফৰ অভিযানত জব্দ হ'ল 2 কেজি 86 গ্ৰাম নকল সোণ। ঘটনাত গ্ৰেপ্তাৰ হয় অবিনাশ চৰকাৰ নামৰ অভিযুক্তটো। পশ্চিম বৰাকাৰ দেৱকোটা নগৰৰ ভাড়াঘৰৰ পৰাই দীৰ্ঘদিনে নকল সোণ আৰু নকল টকাৰ বেহা চলাই গৈছিল অবিনাশে। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীতে ছপা হৈছে নকল টকা। নকল টকাৰ লগতে চালিছে নকল সোণৰ বেহাই। পশ্চিম বৰাকাত উৎখাত নকল টকাৰ ঘাটি। লক্ষীমপুৰৰ বঙালমৰাৰ কলা সাম্ৰাজ্যৰ কলা কাহিনীৰ আঁৰত ছদ্মবেশ লৈ থকা হাছিনা বেগমক গ্ৰেপ্তাৰৰ সময়তে পোহৰ লৈ আহিল মহানগৰীত চলি থকা নকল সোণ আৰু নকল টকাৰ বেহা। কুখ্যাত চক্ৰটোক বিচাৰি শনিবাৰে মহানগৰীৰ পশ্চিম বৰাকাত চলিল এছ টি এফৰ অভিযান। অভিযানত এছ টি এফে জব্দ কৰে নকল টকা বনোৱা দুটা মেচিন। উদ্ধাৰ হ'ল 1,02,500 টকাৰ নকল নোট। উদ্ধাৰ হোৱা আটাইখিনি নোট 500 টকীয়া। কেৱল নকা টকা প্ৰস্তুত কৰাতে ক্ষান্ত থকা নাছিল এই অপৰাধী দলটো। গুৱাহাটীতে ঘাটি পাতি চক্ৰটোৱে চলাই গৈছিল নকল সোণৰ ৰমৰমীয়া বেহাও। এছ টি এফৰ অভিযানত জব্দ হ'ল 2 কেজি 86 গ্ৰাম নকল সোণ। ঘটনাত গ্ৰেপ্তাৰ হয় অবিনাশ চৰকাৰ নামৰ অভিযুক্তটো। পশ্চিম বৰাকাৰ দেৱকোটা নগৰৰ ভাড়াঘৰৰ পৰাই দীৰ্ঘদিনে নকল সোণ আৰু নকল টকাৰ বেহা চলাই গৈছিল অবিনাশে। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীতে ছপা হৈছে নকল টকা। নকল টকাৰ লগতে চালিছে নকল সোণৰ বেহাই। পশ্চিম বৰাকাত উৎখাত নকল টকাৰ ঘাটি। লক্ষীমপুৰৰ বঙালমৰাৰ কলা সাম্ৰাজ্যৰ কলা কাহিনীৰ আঁৰত ছদ্মবেশ লৈ থকা হাছিনা বেগমক গ্ৰেপ্তাৰ সময়তে পোহৰ লৈ আহিল মহানগৰীত চলি থকা নকল সোণ আৰু নকল টকাৰ বেহা। কুখ্যাত চক্ৰটোক বিচাৰি শনিবাৰে মহানগৰীৰ পশ্চিম বৰাকাত চলিল এছ টি এফৰ অভিযান। অভিযানত এছ টি এফে জব্দ কৰে নকল টকা বনোৱা দুটা মেচিন। উদ্ধাৰ হ'ল 1,02,500 টকাৰ নকল নোট। উদ্ধাৰ হোৱা আটাইখিনি নোট 500 টকীয়া। কেৱল নকা টকা প্ৰস্তুত কৰাতে ক্ষান্ত থকা নাছিল এই অপৰাধী দলটো। গুৱাহাটীতে ঘাটি পাতি চক্ৰটোৱে চলাই গৈছিল নকল সোণৰ ৰমৰমীয়া বেহাও। এছ টি এফৰ অভিযানত জব্দ হ'ল 2 কেজি 86 গ্ৰাম নকল সোণ। ঘটনাত গ্ৰেপ্তাৰ হয় অবিনাশ চৰকাৰ নামৰ অভিযুক্তটো। পশ্চিম বৰাকাৰ দেৱকোটা নগৰৰ ভাড়াঘৰৰ পৰাই দীৰ্ঘদিনে নকল সোণ আৰু নকল টকাৰ বেহা চলাই গৈছিল অবিনাশে। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীতে ছপা হৈছে নকল টকা। নকল টকাৰ লগতে চালিছে নকল সোণৰ বেহাই। পশ্চিম বৰাকাত উৎখাত নকল টকাৰ ঘাটি। লক্ষীমপুৰৰ বঙালমৰাৰ কলা সাম্ৰাজ্যৰ কলা কাহিনীৰ আঁৰত ছদ্মবেশ লৈ থকা হাছিনা বেগমক গ্ৰেপ্তাৰৰ সময়তে পোহৰ লৈ আহিল মহানগৰীত চলি থকা নকল সোণ আৰু নকল টকাৰ বেহা। কুখ্যাত চক্ৰটোক বিচাৰি শনিবাৰে মহানগৰীৰ পশ্চিম বৰাকাত চলিল এছ টি এফৰ অভিযান। অভিযানত এছ টি এফে জব্দ কৰে নকল টকা বনোৱা দুটা মেচিন। উদ্ধাৰ হ'ল 1,02,500 টকাৰ নকল নোট।
উদ্ধার হওয়া আটাইখিনি নোট 500 টকিয়া কেবল নকা টকা প্রস্তুত করাতে ক্ষান্ত থকা নাছিল এই অপরাধী দলটো গুৱাহাটীতে ঘাটিপাতি চক্রটোৱে চলাই গৈছিল নকল সোণৰ ৰমৰমীয়া বেহাও এছটিএফৰ অভিযানত জব্দ হল 2 কেজি 86 গ্রাম নকল সোণ ঘটনাত গ্রেপ্তার হয় অবিনাশ সরকার নামৰ অভিযুক্তটো পশ্চিম বৰাকাৰ দেৱকোটা নগৰৰ ভাড়া ঘৰৰ প্ৰায় দীৰ্ঘদিনে নকল সোণ আৰু নকল টকাৰ বেহা চলাই গৈছিল অবিনাশে বীৰেন চিকুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট